হাই, কি খবৰ বাৰু আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালে আছে। আজি বনাব লৈছোঁ মই মটৰ আৰু জাতিলাও চব্জি। বলকচোন দেখাইছোঁ আপোনালোক কেনেদৰে বনাইছোঁ। জাতিলাওখিনি কাটি ল'লোঁ, মটৰখিনিও গুচাই ল'লোঁ আৰু এইফালে মাখানা অকণমান লৈছোঁ প্লেট এখনতে। তাৰপিছতে কেৰাহীখন পতাৰ পাছতে তেল ঢালি লৈছিলোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই ইয়াত মাখানাখিনি দি লৈছোঁ। খানাখিনি ফ্ৰাই কৰি পিনি হৈ গ'ল। এতিয়া মই এইখিনি কাঢ়ি লৈছোঁ। সেই একেখিনি তেলতে মই এতিয়া দি লৈছোঁ পাঁচফোৰণ অকণমান। পাঁচফোৰণখিনি দিয়াৰ পাছতে মই আদা, নহৰু, জলকীয়া একেলগতে খুন্দনাতে খুন্দি লৈছিলোঁ, সেইখিনিও দি লৈছোঁ। পিঁয়াজ এটা কাটি লৈছিলোঁ, পিঁয়াজখিনিও দি লৈছোঁ মই। এতিয়া মই পিঁয়াজখিনি ৰঙচুৱাকৈ অকণমান দেৰি ভাজি মেলি ল'ম। পিঁয়াজখিনি ৰঙচুৱাকৈ ভাজি লোৱাৰ পাছতে মই কাটি লোৱা জাতিলাও আৰু মটৰখিনি দি লৈছোঁ। তেল এখনতে নিমখ, হালধি আৰু মছলাবিলাক উলিয়াই লৈছোঁ। সেই গোটেইখিনি মছলা এতিয়া মই জাতিলাও আৰু মটৰখিনিতে ঢালি ল'ম। মছলাখিনি দিয়াৰ পাছতে মই কাটি লোৱা বিলাহী এটাও দি লৈছোঁ ইয়াতে। এইখিনি এটা গেছটো মিডিয়াম কৰি পিনি এইখিনি মই ভাজি ল'ম। তাৰ পাছতে লৈছোঁ মই ফ্ৰাই কৰি লোৱা মাখানাখিনি ইয়াতে ঢালি লৈছোঁ। আৰু এয়া ভাজিখিনি হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি ল'ম। এতিয়া মই এইখিনি কাঢ়ি পিনি প্লেট এখনতে উলিয়াই লৈছোঁ। যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট এটা কৰি দিব। আজিলৈ বাই বাই।